हेलो अस्सलाम वालेकुम नमस्कार मैं आहा आही कारबार ना देखा ना मैं बहुत दूर आहिसु आगते जगाखिनित मैं आसिलु एटु एरियात आसिलु बुलिले केने कि जाने एखन यूनिवर्सिटी केम्पास है और तार केम्पासर आखे पाखे केम्पासटो बहुत डांगर एतिया जेहेतु गरमर बन्ध मे बि अकमान बन्ध आसे गेट सेट केतियाबा किन्तु तथापि मैं देखाबले ट्राई करिम आरो मैं जिखिनि जगत आसु एतिया हेखिनि जगा देखाबले चेष्टा करिम ठीक आसे लक पाव साबो सबने हेरी तारु रोड काखते इते आसे फाइटर आसे हेबिलाक तो फाइटर माने ओ फाइटर हो तो हेबिलाक यारु आरो टैंकर आसे किबा किबि आसे मे बि होते जर्मनी लगत वर्ल्ड वार हेरी करिसिले फाइट करिसिले मे बि तारे चाइ थाखसुन आरो ऊपर रे खोज काढ़ी आछे एटाय पुआलि एटाय आरो एकैटाय उठिबो साबो साबो एटुर भितरत उठि गैछे मय भिडियो करि आछो बुले हाहि आछे आरो लरा केटामान पाँच छयटामान भितरत गुछि गैछे एटुर आरो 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 इन्टारेस्टिंग एटा कथा हल इयाते पांसा हेरि हैछे पाम्प गुछि गैछे मोके दिले भाले आसिले आरो पाम्प मारि बोले भाले हले हय কিমানে যে কি লিখিছে নহয় কিমানে যে কি লিখিছে আর উল্টা ফুল্টা যিতি যি মনত পাইছে আর তাকেই লিখিছে আর এয়া হল ট্যাঙ্কার মই ট্যাঙ্কারত উপরত উঠিম রব ইয়াত চাই আছো মই করে উঠিব পারো এ আর বহুত আছে এইপিনে এইটো বাৰু হেই চেইন থাকা আর হেবিলাক চাকা আৰু সেইবিলাক চাকা থকা সৰু সৰু এই নুঠু নুঠু ওপৰত এইপিনে সেইটো প্লেনটোত ওপৰত উঠি নাচি বাগি আছে আৰু পোৱালিবোৰে মই এতিয়া আছোঁ সেইখন কেম্পাছৰ ভিতৰত এই হেৰি হয় এই চাব পাৰিব ইয়াতে এইখনেই এই হেৰি হয় চমস্কি নেশ্যনেল নি আগ্ৰান আগ্রানী ইউনিভার্সিটি মানে আগ্রানিয়ান ন্যাশনাল ইউনিভার্সিটি অফ সুমি এনেকুয়া আর তো এইখনত সব আছে ডিপার্টমেন্ট কেবল মেডিসিন মেডিকেল বাদ দি কেনে সকলো আছে ইঞ্জিনিয়ারিং এগ্রিকালচার এইবিলাক আর মানে যাক বাকি মেডিসিন বারো নাই এইখনত এতিয়া মই অলরেডি ক্যাম্পাসত আছো ইমান ধুনিয়া হয় ন এই কেম্পাসখন ইমান ধুনীয়া হয় মই ইয়াতে একমাহ নহয়েই চাগে এইখন কেম্পাসৰ ভিতৰতে হোষ্টেলত এইখন কলেজৰ ইউনিভাৰ্চিটিৰ হোষ্টেলত মই কেইদিনমান আছিলোঁ তাৰপিছত কিবা কাৰণবশতঃ মই শ্বিফ্ট হ'ব লগা হ'ল বেলেগকৈ থকা তো এতিয়া আমি কেম্পাসখন চাওঁ ইমান ধুনীয়া ইমান পিচফুল হয় ন আপোনালোকে চালে সঁচাকৈ ভাবিব এইখন ইউনিভাৰ্চিটিত পঢ়া হ'লে মই কটনৰ বা গুৱাহাটী ইউনিভাৰ্চিটিৰ সেনেকৈ কেম্পাছ মই দেখা পোৱা নাই মোৰ সেনেকৈ প্ৰয়োজনো হোৱা নাই আৰু মই দেখা পোৱা নাই গতিকে নাজানো কিমান ধুনীয়া হয় আমাৰ কিন্তু মই যিটো দেখিছোঁ এইখন আল্টিমেট ধুনীয়া
साउथ एशियार বহুত ষ্টুডেণ্ট আছে সেইকাৰণে साउथ এশিয়ান গেট এটা বনাইছে মানে হেই জাপানী চাইনিজ বিলাকৰ কাৰণে ধুনিয়া দেখিবলে মাল্টি কালচাৰড হয় এ বহুত বেছি আল্টিমেট ধুনিয়া মই একদম ভাল পাও এই চাব পাৰিছে ইমান ধুনিয়া ন আৰু মই এতিয়া আহিছে যে ভাটি বেলা হয় সেইকাৰণে আৰু বেছি ধুনিয়া হৈ গৈছে চাইও পিনে এই হেবিলাক দেখা পাইছে যে হেবিলাক হোষ্টেল হয় আল্টিমেট ধুনিয়া আল্টিমেট ধুনিয়া চাওক বহুত বেছি ধুনিয়া মই ইমান ভাল পাওঁ ন জাগাখিনিত এই জাগাখিনিত মই ইমান ভাল পাওঁ আহি কিনে মোৰ ফেভৰেট কিন্তু মই ইমান নাহোঁ মোৰ লগত বহুত বেড ষ্টৰি আছে সেইকাৰণে মই ইয়াতে আহিব নোখোজোঁ তেনেকৈ তেনেকুৱা মই চাইকেল চলাই আছোঁ কেম্পাছৰ ভিতৰত মানে খোজকাঢ়িবলৈ বহুত ডাঙৰ আৰু মস্ত দেখিছে যে এইখনেই হেৰি হয় এইখনত মই আছিলোঁ অলপ দূৰত এতিয়া মই নাযাওঁ যিহেতু মোৰ চিনাকি এতিয়া কোনো নাই সেইকাৰণে মই নাযাওঁ আৰু ইয়াতে হেৰি আছে বহুত এই হেৰি ফুটবল খেলি আছে খেল ধেমালি আৰু বহুত কিবা কিবি মই থাকোঁতেতো আছিল জাৰৰ দিন সেইকাৰণে খেলিব পৰা নাছিলোঁ আৰু এতিয়াতো মই খেলাৰ কাৰণে প্ৰস্তুতি হৈ লৈ কিনে অহাই নাই আৰু সেইকাৰণে খেলিব নোৱাৰি নহ'লে খেলিব পাৰি আমি বেলেগ কেম্পাছৰ হ'লেও খেলিব পাৰি ইয়াতে কোনো জেং নাই সেইবিলাক ধুনীয়াকৈ এতিয়া মই হোষ্টেলত যাব পাৰিলোঁ হয় কাৰণ কিন্তু মোৰ কোনো চিনাকি নাই দিয়ক ইয়াতে ইয়াতে কি জানে এই কেম্পাছখনত যিমান গছ দেখিব আপুনি গোটেই গছতে তলত আৰু এটা গছ কাটি কেনে হেৰি বনাইছে মানে লিখি দিছে যে কি গছ হয় নাম কি সেইবিলাক আৰু তাৰপিছত আৰু এই বাৰ কোড এটা লগাই দিছে লগাই কেনে মানে সেইটো স্কেন কৰিলে গম পাব গম পোৱা যাব আপোনালোকক এটা দেখাই আছোঁ এই এইয়া ইয়াতে চাব এনেকৈ লিখিছে এইটো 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 গছ মানে সেইটো মস্ত কাঠ আছে এইবিলাক কাঠ থকা হয় এই লাল পাত আৰু তো এইটো গছ কি ইয়াতে নামটো ইয়াতে পঢ়িব পাৰি আৰু বাৰবেৰিছ থাম্বাৰ্গি এইবিলাক দিছে আৰু এই ৰাছিয়ানত আছে বা ইউক্ৰেনিয়ান আৰু বাৰকোড লেখা থাকে কিন্তু মই এইটোহে মেথড গম নাপালোঁ গছৰ নাম গছ কাটি কেনে কিয় লিখিব লাগে সিহঁতেতো বেলেগ মেটেল চেটেলেৰে সেইবিলাকে লিখিব পাৰিলে হয় এপিনেতো গছ বচাবৰ কাৰণে লিখি আছে কিন্তু আনপিনে গছ কাটি কেনে সেইটোৱেই বাৰু বুজি নাপালোঁ মই যেতিয়া ইয়াতে আহোঁ সেনেকৈ চালে মোৰ এইটো মনত পৰে আৰু চাওক ইমান সুন্দৰ ইমান সুন্দৰ আৰু ইমান পৰিষ্কাৰ ন ইমান পৰিষ্কাৰ ইমান পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিছে ন কেম্পাছটো মোৰ ভাল লাগি যায় চালে সঁচাকৈ আৰু এটা কাহিনী হ'ল মোৰ চাইকেলখনেই চলাই আছোঁ মই এতিয়াও চাইকেলখনৰ পাম্পেই নোহোৱা হৈ থাকিলে বহুত কমি গ'ল এতিয়া ৰাস্তাতে মই ক'ৰবাত পাম্প বিচাৰি য'ত দিব পৰা যায় দিব লাগিব আৰু এই কেম্পাছখনত কি জানে যেতিয়া কলেজ এই ইউনিভাৰ্চিটিখন খোলা থাকে তেতিয়া ইয়াতে যদি আহে ছোৱালী বটাব পাৰিব এইটো হ'ল মানে ইয়াতে পাৰ্ক টাইপ ন বহুত বহুত ইয়াতে ইয়াতে আৰু যিহেতু লোকেল ছোৱালীবোৰ ল'ৰাবোৰ সকলোৱে পঢ়ে তো তেতিয়া পাৰি কোনোবাই ইয়াতে পঢ়িব খুজিলে আহিব আহি কিনে ধুনীয়াকৈ ছোৱালী পটাই ল'ব ভাল টিপছ হয় আৰু এইটো দেখিলে গোটেই কেম্পাছটো দেখিলে এতিয়া হেৰি চাওক কিমান সুন্দৰকৈ বনাইছে এই গছৰ সেইবিলাক পাত কাটি চাটি আৰু ইমান ধুনীয়াকৈ বনাইছে ন এই বগা ফুলবোৰ দি কেনে মইতো এনেকৈ বহুত ভাল পাওঁ সেয়ে কেম্পাছ মজা কেম্পাছ মোৰ ওৱান অফ ফেভৰেট
আমার ইউনিভার্সিটির ক্যাম্পাসখন কিন্তু ইমান ধুনিয়া নহয়, গোটেই বিল্ডিং কারণ হসপিটাল ন, ইমান ডাঙর এখনত তো আর নহয়, সেইকাৰণে নাই। এতিয়া কেতিয়াবা যদি আমার ক্যাম্পাসখন দেখাব খুঁজো, তেতিয়া বাৰু মই ইমান ধুনিয়া ধুনিয়া ক্যাম্পাস বুলি দেখাব নোৱাৰিম, কারণ আমার ক্যাম্পাসখন প্রতিটো মেডিকেল এটা এটা ডিপার্টমেন্টের কারণে হসপিটালের কারণে সকলকেইটা বেলেগ বেলেগ হয় হেৰি, সেইকাৰণে ইমান এটা ক্যাম্পাসতে নাই আর ইমান ধুনিয়া নহয় কারণ হসপিটাল, সেইকাৰণে তেনেকুৱা। আপোনালোকে চালে সকলোখিনি, এতিয়া চাই মেলি প্রিভিউ পোৱালি এটা ইমান বন্দুক এটা লৈ ইমান জোর খংকে চাই আছে না মোৰ পিনে, মানে সি ভাবিছে কিবা কৰি আছো। তো ঠিক আছে, সকলো চালে মেলে মেলিলে এতিয়া কেনে লাগিল জনাব, লাস্টত অলপ সাবস্ক্রাইব লাইক কমেন্ট কৰি দিব আৰু কমেন্টত জনাই দিব কেনেকুৱা লাগিল। আৰু যিহেতু এতিয়া সামার ভেকেশন চলি আছে, সেইকাৰণে মই ক্যাম্পাসের ভিতর দেখাব নোৱাৰিলোঁ, মানে ইউনিভার্সিটির ভিতৰত, আৰু তেনেকে ইয়াতে তেনেকে পারমিটও নকৰে, যদিও পারমিশন লৈ কেনে দেখাব পাৰিলোঁ হয়, মেবি কেতিয়াবা দেখাম খুলিলে। কোনো ইচ্ছুকে যদি ইয়াতে আহিব খোজে আহিব পাৰে, ধুনীয়া ফেসিলিটিস, ধুনীয়া এনভাইৰনমেণ্ট চাব পাৰে, সকলো এনজয় কৰিব পাৰে, পঢ়িব পাৰে, পঢ়াও ভাল, এডুকেশন সিস্টেম ইমান বেয়া নহয়, তো ক'ব পাৰি আৰু নৰ্মেলি ঠিকে আছে বুলি। ঠিক আছে, বাই বাই, টেক কেয়াৰ।